দিয়াৰ চেষ্টা কৰিছো। আজিৰ দিনটোৰে পৰা ৰাজ্যৰ কেবাখনো প্ৰান্তলৈ কেবাখনো জিলালৈ ইতিমধ্যে হাই এলাৰ্ট জাৰি কৰা হৈছে। ৰাজ্যৰ কেবাটাও প্ৰান্তত বতৰে ভয়ানক ৰূপ ধাৰণ কৰিব পাৰে। আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ৰাজ্যৰ 22খন জিলালৈ হাই এলাৰ্ট প্ৰদান কৰা হৈছে। আজিৰ দিনটোত কত কত বতৰে ভয়াৱহ ৰূপ ল'ব, নিশাৰ ভাগত অতি ভয়াৱহ কোন কোন প্ৰান্তত হ'ব, এই মুহূৰ্তত জনাৰ চেষ্টা কৰিম। এটা খুবই গুরুত্বপূর্ণ খবর, রাজ্য আগন্তক পাঁচ দিন অব্যাহত থাকিব বরষুণ। রাজ্যের প্রান্তে প্রান্তে নেড়ানেপেড়া বরষুণের আগজাননী দিছে। কেবাখনো জেলাত প্রবল বৃষ্টিপাত, বজ্রপাতর এলার্ট দিয়া হয়েছে। নেড়ানেপেড়া বরষুণত স্তব্ধ হয়ে পড়েছে রাজ্যের জনজীবন। কোন কোন জেলাত বরষুণ বজ্রপাতর এলার্ট দিয়া হয়েছে মুহূর্তত জনাম। ধুবুরী, দক্ষিণ শালমারা, গোয়ালপাড়া, কোকরাঝালত এলার্ট প্রদান করেছে। চিরাং, বাক্সা, বরপেটা, কামরূপ মেট্রো, ওদালগুড়ি, কার্বি আংলং, গোলাঘাট জেলাত হাই এলার্ট প্রদান করেছে বতর বিজ্ঞান কেন্দ্র। তার সমান্তরালভাবে উজনি অসমৰ শোণিতপুর, লক্ষিমপুর, ধেমাজি, চৰাইদেউ, ডিব্ৰুগড়, তিনিচুকীয়া, ডিমা হাছাও, কাছাৰ জেলাত এলার্ট দিছে। বরাক উপত্যকার হাইলাকান্দি আর করিমগঞ্জ জেলাতো এলার্ট প্রদান করেছে আঞ্চলিক বতর বিজ্ঞান কেন্দ্রই। আর রাজ্যত পাঁচ দিন অতি ভয়াবহ হব পরিস্থিতি। প্রান্তে প্রান্তে আরম্ভ হয়েছে ইতিমধ্যে নেড়ানেপেড়া বরষুণ। কেবাখনো জেলাত প্রবল বৃষ্টিপাত, বজ্রপাতর এলার্ট দিয়া হয়েছে। বর্তমান মুহূর্তত রাজ্যের কেবাটাও প্রান্ত যেহেতু নেড়ানেপেড়া বরষুণের সৃষ্টি হয়েছে, কোন কোন প্রান্ত কেনে ধরনের পরিবেশে বিরাজ করেছে এই মুহূর্তে দৃশ্যাংশ আছে। আমি পুনে পুনে দৃশ্যাংশ দেখার চেষ্টা করি। সন্ধ্যা হওয়ার লগে লগে রাজ্যের বিভিন্ন প্রান্ত নেড়ানেপেড়া বরষুণের সৃষ্টি হয়েছে। রাজ্যের বিভিন্ন প্রান্তর পর দৃশ্যাংশ আহি পড়ছে, আমি পুনে পুনে দৃশ্যাংশ দেখাইছো। কেবাটাও প্রান্ত বতরে ভয়ানক রূপ ধারণ করব। আপনার অঞ্চলের বর্তমান মুহূর্তে বতরে কেনে ধরনের রূপ ধারণ করেছে আমাকে জানাব পারে। বতর বিজ্ঞান কেন্দ্রের তরফের পর রাজ্যের যেহেতু 22খন জেলালৈ হাই এলার্ট প্রদান করেছে আঞ্চলিক বতর বিজ্ঞান কেন্দ্রই, আপনার অঞ্চলের বর্তমান মুহূর্তে কেনে ধরনের পরিবেশে বিরাজ করেছে আমাক কমেন্ট যোগে জানাব পারে। বতর বিজ্ঞান কেন্দ্রের সতর্কবাণী এলার্ট আপনার অঞ্চল কিমান দূর সফল হয়েছে আমাক কমেন্ট করে জানাব পারে। আমি পোনপটে সম্প্রচার আপনার মন্তব্য লওয়ার চেষ্টা করি। আমার কমেন্ট বক্স ইতিমধ্যে খুলে দিছো। রাজ্যের কেবাটাও প্রান্তত ভয়ানক রূপ ধারণ করেছে বতরে। ইয়া বিভিন্ন প্রান্তর পর দৃশ্যাংশ পড়েছে। 22খন জেলালৈ হাই এলার্ট প্রদান করা হয়েছে। কোন কোন জেলাত এলার্ট প্রদান করেছে আমি এই মুহূর্তে জানাই আছো। কোকরাঝার, দরং, চিরাং, চৰাইদেউ, লক্ষিমপুর, ধেমাজি, ডিব্ৰুগড়, তিনিচুকীয়া, চৰাইদেউ, উজনি অসমৰ কেবাখনো জেলালৈ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্রই হাই এলার্ট প্রদান করা পরিলক্ষিত হয়েছে। নেড়ানেপেড়া বরষুণত স্তব্ধ হয়ে পড়েছে রাজ্যের জনজীবন। এম্বুলেন্সের সহায়ত দুখন রাজ্যের বিভিন্ন প্রান্তত কেনে ধরনের পরিবেশে বিরাজ করেছে। আমি এই মুহূর্তে রাজ্যের বিভিন্ন প্রান্তত কেনে ধরনের পরিবেশে বিরাজ করেছে এম্বুলেন্সের সহায়ত দুখার চেষ্টা করি। আর আপনার অঞ্চলের বর্তমান মুহূর্তে বতরে কেনে ধরনের রূপ ধারণ করেছে আমাকে জানাব পারে। আমি কমেন্ট যোগে আপনার মন্তব্য লওয়ার যেহেতু চেষ্টা করছো। শফিকুল ইসলাম খানে লিখেছে বরপেটাত নাই, আর বিভিন্ন প্রান্তত যেহেতু বরপেটাত যেহেতু এলার্ট প্রদান করা হওয়া নাই, কোন কোন প্রান্তত বরষুণ দিছে, কোন কোন প্রান্তত আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের তরফের পর সতর্কবাণী জারি করা হয়েছে আমাকে কমেন্ট করে জানাব পারে। আপনার মন্তব্য সমূহ লই থাকার চেষ্টা করছো। রাজ্যের বিভিন্ন প্রান্তত বতরে ভয়ানক রূপ ধারণ করেছে। কোন কোন প্রান্তত বরষুণ হয়েছে এই মুহূর্তে আমি জানাই আছো। বিভিন্ন প্রান্তত আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের তরফের পর সতর্কবাণী জারি করা হয়েছে, এলার্ট প্রদান করা হয়েছে। Yeah.
আমি ইতিমধ্যে উল্লেখ কৰিছো ৰাজ্যৰ বিভিন্ন প্ৰান্তত বতৰে ভয়ানক ৰূপ ধাৰণ কৰিছে। উজনিৰ পৰা নামনিলৈ, বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ, ৰাজ্যৰ কেবাখনো জিলালৈ, 22খন জিলালৈ, সর্বমুঠ 22খন জিলালৈ হাই এলার্ট প্ৰদান কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ। এই মুহূৰ্তত দেখুৱাৰ চেষ্টা কৰিম বৰ্তমান মুহূৰ্তত ৰাজ্যৰ কোন কোন জিলাত কেনেধৰণৰ পৰিৱেশে বিৰাজ কৰিছে, বতৰ বিজ্ঞান কেন্দ্ৰই কোন কোন জিলালৈ এলার্ট প্ৰদান কৰিছে মুহূৰ্তত আমি সবিশেষ দেখুৱাৰ চেষ্টা কৰিম। ধুবুৰী জিলাত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই আজিৰ দিনটোত এলার্ট প্ৰদান কৰা পৰিলক্ষিত হৈছে। ধুবুৰী জিলাত 25 আৰু 26 মাৰ্চত দুদিন এলার্ট প্ৰদান কৰিছে, বৰষুণৰ লগতে বজ্ৰপাতৰ এলার্ট প্ৰদান কৰা হৈছে ধুবুৰী জিলাত। তাৰ সমান্তৰালভাৱে চাউথ শালমাৰা মানকাছাৰ, দক্ষিণ শালমাৰা মানকাছাৰ জিলালৈ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা পৰিলক্ষিত হৈছে। তাৰ সমান্তৰালভাৱে যদি আমি চাওঁ গোৱালপাৰা জিলা, গোৱালপাৰা জিলালৈ বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা পৰিলক্ষিত হৈছে। গোৱালপাৰা জিলাত আজিৰ দিনটোত অতি ভয়াৱহ হ'ব পৰিস্থিতি। গোৱালপাৰাৰ পাছত এবাৰ চিৰাং, চিৰাঙত তিনিদিনৰ বাবে সতৰ্কবাণী জাৰি কৰিছে। কোকৰাঝাৰ জিলাত এদিনৰ বাবে সতৰ্কবাণী জাৰি কৰিছে। তাৰ সমান্তৰালভাৱে বাক্সা জিলাত দুদিনৰ বাবে সতৰ্কবাণী জাৰি কৰা হৈছে, এলাৰ্ট প্ৰদান কৰা হৈছে। বৰপেটা জিলাত এদিনৰ বাবে এলাৰ্ট প্ৰদান কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। বঙাইগাঁও আৰু নলবাৰীত কোনো ধৰণৰ এলাৰ্ট দিয়া নাই বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। কামৰূপ গ্ৰাম্য জিলাত এলাৰ্ট প্ৰদান কৰিছে, কামৰূপ মেট্ৰ'ত এলাৰ্ট প্ৰদান কৰিছে। তাৰ সমান্তৰালভাৱে যদি আমি চাওঁ কামৰূপ মেট্ৰ'ৰ পাছত এইবাৰ ওদালগুৰি, ওদালগুৰি জিলাত বতৰ বিজ্ঞান কেন্দ্ৰই এলাৰ্ট প্ৰদান কৰিছে এদিনৰ বাবে। ওদালগুৰিৰ পাছত পাহাৰীয়া জিলা কাৰ্বি আংলঙতো বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা পৰিলক্ষিত হৈছে। কাৰ্বি আংলং জিলাত তিনিদিনৰ বাবে এলাৰ্ট প্ৰদান কৰিছে। গোলাঘাট জিলাত আজিৰ দিনটোত এলাৰ্ট প্ৰদান কৰা হৈছে। গোলাঘাটৰ পাছত শোণিতপুৰ জিলা, শোণিতপুৰ জিলাতো এলাৰ্ট প্ৰদান কৰা হৈছে। শোণিতপুৰৰ পাছত লখিমপুৰ, ধেমাজিত দুদিনৰ বাবে এলাৰ্ট প্ৰদান কৰা হৈছে। লখিমপুৰত দুদিন, ধেমাজিত তিনিদিন এলাৰ্ট প্ৰদান কৰিছে। তাৰ সমান্তৰালভাৱে যদি আজি উজনি অসমৰ ক্ষেত্ৰত আমি চৰাইদেউ জিলাৰ ক্ষেত্ৰত যদি কওঁ মুহূৰ্তত, চৰাইদেউত দুদিন এলাৰ্ট প্ৰদান কৰিছে, ডিব্ৰুগড়ত এদিন, তিনিচুকীয়াত দুদিন, ডিমা হাছাওত দুদিন, হাইলাকান্দি জিলাত দুদিন এলাৰ্ট প্ৰদান কৰিছে, কৰিমগঞ্জ জিলাত এদিন এলাৰ্ট প্ৰদান কৰিছে। আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে বৰষুণ ধুমুহাৰ সৃষ্টি হৈছে। কোনখন জিলাত কেনেধৰণৰ পৰিৱেশৰ বিৰাজ কৰিছে বৰ্তমান মুহূৰ্তত দৃশ্যাংশ আছে। আমি পৰৱৰ্তী পৰ্যায়ত কোন কোন জিলাত এলাৰ্ট প্ৰদান কৰা হৈছে পৰৱৰ্তী পৰ্যায়ত পুনৰ দেখুৱাম। কিন্তু এই মুহূৰ্তত বৰষুণে কেনেধৰণৰ ৰূপ ধাৰণ কৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত দৃশ্যাংশ আহি পৰিছে। আমি পোনে পোনে পোনপটীয়া দৃশ্যাংশ লোৱাৰ চেষ্টা কৰিম এই মুহূৰ্তত। ৰাজ্যৰ কোন কোন প্ৰান্তত বৰ্তমান মুহূৰ্তত কেনেধৰণৰ পৰিৱেশে বিৰাজ কৰিছে এই মুহূৰ্তত আমি দেখুৱাই থকাৰ চেষ্টা কৰিছোঁ। ধুবুৰী, দক্ষিণ শালমাৰা, গোৱালপাৰা, কোকৰাঝাৰত এলাৰ্ট প্ৰদান কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। তাৰ সমান্তৰালভাৱে যদি আমি চাওঁ চিৰাং, বাক্সা, বৰপেটা, কামৰূপ জিলালৈ এলাৰ্ট প্ৰদান কৰা হৈছে। আৰু বৰ্তমান মুহূৰ্তত আপোনাৰ অঞ্চলত কেনেধৰণৰ পৰিৱেশে বিৰাজ কৰিছে আমি দৃশ্যাংশকেইটা এই মুহূৰ্তত এটা এটাকৈ ফুল স্ক্ৰীন সহকাৰে দেখুৱাৰ চেষ্টা কৰিম কেনেধৰণৰ পৰিৱেশে বিৰাজ কৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত। সোঁহাতৰ দৃশ্যাংশটো আমি ফুল স্ক্ৰীনত দেখাম ৰাজ্যৰ বিভিন্ন প্ৰান্তত কেনেধৰণৰ পৰিৱেশে বিৰাজ কৰিছে আমি ফুল স্ক্ৰীন সহকাৰে দৃশ্যাংশকেইটা দেখুৱাই যোৱাৰ চেষ্টা কৰিছোঁ এই মুহূৰ্তত।
राज्य विभिन्न प्रान धुमुहा बरखुण सृष्टि हा पर आपनार अचल बरखुण बरखुण आगजाननी जी दिया आपनार अचल केवेश कमेन्ट जुगे जानव पे आम आपनर मंत्य पुनपटिया सम्प्रचार लोर चेस्ा कर आपनार अचल बर्तमान मुहूर्त केवेश आम पुनपटिया सम्प्रचार जुगे इतिम्ये आम कमेन्ट बक्स खुली दी आज मंत्य करे आपनार अचल बर्तमान मुहूर्त केवेश कर जीतु राज्य कौन जिले बतर विज्ञान केन्द्र सतर्कवाणी जारी कर बतर विज्ञान केन्द्र तरफों एलार्ट प्रदान कर उजनिर नामन केंबाखनों जिल अति भय हम परि प्रे प्रान नेरानेपेरा बरखुण आशंका व्यक्त कर और कासारत एलार्ट प्रदान कर कामरूप मेट्रो ओदालगुरी कार्बि आंगलंग गोलाघाट जिल आज दिन तो बरखुण आबे बज्रपात एलार्ट प्रदान कर আপুনি কমেন্ট কৰি জনাব পাৰে আপোনাৰ অঞ্চলত কেনে ধৰণৰ পৰিবেশে বিৰাজ কৰিছে আমি ইতিমধ্যে উল্লেখ কৰিছো আপোনাৰ মন্তব্য সমূহ আমি লৈ থকাৰ চেষ্টা কৰিম বিভিন্ন জনে মন্তব্যও কৰিছে এই মুহূৰ্তত এই মুহূৰ্তত আমাৰ মন্তব্য হৈছে মিজানুৰ হকে লিখিছে মেঘালয়ত হৈ আছে सुबुरिया राज्य मेघालय तो प्रचंड बरखुण सृष्टि के धरी राज्य केंबेटर प्रान जी बरखुण एलार्ट प्रदान कर बरखुण बज्रपात एलार्ट प्रदान कर तार समानल मेघालय तो सुबुरिया राज्य मेघालय तो बरखुण हुआ आमक यह मुहूर्त कमेन्ट कर मिजानुर हके उत्पल बाबू काकतिया लिखिसे मरीगावत ना विभिन्न प्रान जी एलार्ट प्रदान कर बर्तमान मुहूर्त बरखुण दिया ना कि मेघालय सीमानवर्ती राज्य मेघालय बरखुण यह मुहूर्त दिया मुहूर्त जानसे मिजानुर हके